অসম সাহিত্য সভাৰ তৃতীয়জন সভাপতি কালীৰাম মেধিৰ পৰিণাতিৰ ভূমি দখল দুষ্মন্ত মেধিৰ ভৰলুমুখৰ তিনি কথা দল এছা মাটি দখল ভূমাফিয়াৰ ভৰলুমুখ থানাত ভুক্তভোগী দুষ্মন্ত মেধিৰ এজাহাৰ দাখিল দিছপুৰ ভূমি কেলেংকাৰীত দুই এ চি এছ বিষয়াক সাত দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ মহানগৰীৰ নুনমাটিত বৃহৎ পৰিমাণৰ জালনোটসহ গ্ৰেপ্তাৰ সৰবৰাহকাৰী এটা ভাড়াঘৰৰ পৰা জব্দ 3,47,000 টকাৰ জালনোট দীৰ্ঘদিন ধৰি ধৃত ৰূপম সিঙে জালনোটৰ বেহা চলাই অহাৰ অভিযোগ আলফা স্বাধীনৰ শিবিৰত বন্দী মানস বৰগোহাঁইৰ জীৱনৰ নিশ্চিতি পৰেশ বৰুৱাৰ মানসৰ পিতৃলৈ ফোন কৰি সবিশেষ তথ্য ল'লে পৰেশ বৰুৱাই মানস চৰিহাৰ বিৰুদ্ধে সৰব আলফা স্বাধীন মহানগৰীত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত মৃতদেহ উদ্ধাৰৰ ঘটনাৰ নতুন পাক পৰিকল্পিত হত্যাকাণ্ড বুলি দাবী ভুক্তভোগীৰ পৰিয়ালৰ সমগ্ৰ ঘটনাত ৰহস্যৰ গোন্ধ পাইছে বৰ্ণিল কলিতাৰ পৰিয়াল আজি ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীৰূপে শপত ল'ব চম্পাই চোৰেনে হেমন্ত চোৰেনৰ গ্ৰেপ্তাৰৰ পিছতে ঝাৰখণ্ডৰ ৰাজনীতিত অস্থিৰতাৰ সমাপ্তি 10 দিনৰ ভিতৰত চম্পাই চোৰেনে প্ৰমাণ কৰিব লাগিব সংখ্যাগৰিষ্ঠতা আৰু মহ যুঁজক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা 25 জানুৱাৰীৰ পাছত ৰাজ্যত অনুষ্ঠিত মহ যুঁজক বেআইনী ঘোষণা চৰকাৰে লোৱা ব্যৱস্থা সন্দৰ্ভত উত্তৰ বিচাৰিলে ন্যায়ালয়ে